হেল্ল' এভৰিৱান, মই ৰিম্পী। মোৰ ইউটিউব চেনেল ৰিম্পিজ ভ্লগলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি মই কি লৈ আহিছোঁ চাওঁচোন আহক। মই আজি এবিধ শাকৰ ৰেচিপি লৈ আপোনালোকৰ আগলৈ আহিছোঁ। এই শাকবিধ হ'ল পনৌনোৱা শাক, আৰু মই ইয়াতে পনৌনোৱা শাকৰ লগতে খুতৰীয়া আৰু মৰিচা শাকো ব্যৱহাৰ কৰিছোঁ। শাকৰ পৰিমাণ যিহেতু মোৰ তাত একেবাৰে কম আছিল, সেয়ে মই এইখিনি ব্যৱহাৰ কৰিবলগীয়া হ'ল। আপোনালোকে পনৌনোৱা শাক অকলেও বনাই খাব পাৰে বা বেলেগ শাকো ব্যৱহাৰ কৰিব পাৰে আপোনালোকৰ ওচৰে পাঁজৰে যি শাক আছে। আৰু এই পনৌনোৱা শাকবিধ মহা ঔষধি গুণ সম্পন্ন এবিধ শাক হয়। এই শাকবিধৰ গুণাগুণ মই ৰিচাৰ্চ কৰি ইমানেই বেছি পাইছোঁ যে মই এই ভিডিঅ'টোত কৈ চাগে আপোনালোকৰ আগত শেষ কৰিব নোৱাৰিম। তাৰে ভিতৰতে কেঞ্চাৰৰ দৰে ৰোগৰ প্ৰতিৰোধক হিচাপেও ইয়াক জনা যায়। লগতে জণ্ডিছ, লিভাৰজনিত বিভিন্ন ৰোগ, কাহ, কফ, এজমা, পেচাব জ্বলা পোৰা, নিম্ন ৰক্তচাপ ইত্যাদি ৰোগো ই নিৰাময় কৰে। ইয়াৰ গাগছ, শিপা, পাত বিভিন্ন ৰোগৰ বিভিন্ন ঔষধ তৈয়াৰ কৰোঁতেও ব্যৱহাৰ কৰা হয়। আৰু এক কথাত ক'বলৈ গ'লে ই এটা ডাঙৰ পেকেজ হয় ৰোগৰ প্ৰতিৰোধকৰ। আৰু আপোনালোকে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব, যাতে ইয়াৰ গুণৰ বিষয়ে সকলো লোকেই জ্ঞাত হয়। আমাৰ ঘৰৰ বাৰীতে ইমান ঔষধি গুণ সম্পন্নৰে ভৰা এজোপা গছ আছে, যিটো আমি বহুতে হয়তো নাজানোৱেই। ইয়াক যে খায় সেইটোও হয়তো বহুতে নাজানে। ময়ো নাজানিছিলোঁ, যেতিয়াৰ পৰা জনা হৈছোঁ মই ইয়াক মাজে সময়ে বনোৱা হৈছোঁ, আৰু সেয়ে আপোনালোকৰ আগলৈও লৈ আহিছোঁ। আপোনালোকেও জানক, খাওক আৰু সুস্থ থাকক। সেয়ে মই লৈ আহিছোঁ আপোনালোকৰ আগলৈ, আপোনালোকে ব্যৱহাৰ কৰি উপকৃত হওক বুলি। আৰু যিমান পাৰে আপোনালোকৰ পৰিয়ালৰ লোক, আপোনালোকে চিনি পোৱা মানুহৰ মাজলৈ এই ভিডিঅ'টো আগবঢ়াই দিব। আৰু মই আজি মাছৰ লগত এই শাকবিধ বনালোঁ। খাই বিৰাটেই ভাল লাগিলে। আপোনালোকেও খাই চাবচোন কেনেকুৱা পালে আৰু জনাব। আৰু এই ভিডিঅ'টো যদি আপোনালোকে উপকাৰী বুলি ভাবে, তেন্তে চেনেলটো লাইক, কমেণ্ট, ছাবস্ক্ৰাইব কৰি দিব। আৰু কেনে পালে জনাব কমেণ্টত। আজিলৈ আহিছোঁ, বাই বাই, আকৌ লগ পাম।